নমস্কাৰ দৰ্শক, মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। কিছুদিনৰ আগতে বিশ্বনাথ জিলাৰ যি বাৰংগবাৰী, বাৰংগবাৰীত থকা যিখন হেলেম নদীৰ গড়াখহী এটা পাটনাটৰ অৱশিষ্ট উদ্ধাৰ হৈছে। আৰু এই পাটনাটো হৈছে পুৰণি কালৰ পাটনাট, তাৰ যিবোৰ ৰিং, এই ৰিংবোৰ দেখিলে গম পোৱা যায়। আৰু এই বিষয়ে আমাক সেই অঞ্চলৰ কৌস্তৱ বৰা নামৰ ব্যক্তিজনে, লোকজনে আমাক জনাইছে। আৰু জনাই তেওঁ তাৰে কিছু ভিডিঅ' আমালৈ পঠাইছে। আৰু আমাৰ আজিৰ ভিডিঅ'টোত সেইসমূহ দেখুৱাব খুজিছোঁ, তাত কি ধৰণৰ বস্তু পোৱা গৈছিল। হয়, বৰ্তমান আমি উপস্থিত আছোঁ বিশ্বনাথ জিলাৰ গহপুৰ মহকুমাৰ অন্তৰ্গত হেলেম ৰাজহচক্ৰৰ হেলেমগুৰি গাঁৱৰ হেলেম নদীৰ পাৰত। আৰু দেখিব পাইছে, এয়া আজিৰ পৰা তিনিদিন আগতে ইয়াতে ল'ৰাকেইজনমানে গা ধুব আহোঁতে এই এনেকুৱা এটা কুঁৱা আকৃতিৰ, যিটো পিছত আমি গম পাওঁ যে পাটনাট, তেনেকুৱা এটা তেওঁলোকে প্ৰত্যক্ষ কৰে। প্ৰত্যক্ষ কৰি পেলাই তেওঁলোকে ততাতৈয়াকৈ গাঁৱৰ মানুহক খবৰ দিয়েগৈ। খবৰ দিয়াৰ পিছত যিটো আকৃতি আছিলে সেই আকৃতিটো কোনোবাই এক অংশ ভাঙি দিয়ে মানুহ অহাৰ আগেই। তাৰপিছত তাৰ পিছদিনা ৰাতিও কি কৰে, আকৌ কোনোবা দুষ্টচক্ৰ আহি পেলাই কিবা সোণ ৰূপ পোৱাৰ আশাত এই গোটেইটো ভাঙি চুৰমাৰ কৰি দিয়ে। আৰু তাৰপিছত নদীয়েও গৰা খহাই পেলাই অলপ বস্তু নষ্ট কৰি পেলায়। আৰু আমি এই বিষয়ে ইতিমধ্যে অসম পুৰাতত্ব বিভাগৰ লগত কথা পাতিছোঁ, আৰু আমাৰ বুৰঞ্জীবিদ নবীন বুঢ়াগোহাঁইৰ লগতো আমি যোগাযোগ কৰিছোঁ। তেওঁলোকে কোৱা মতে বস্তুটো কিছু পুৰণি আৰু তেওঁলোকে ইয়াৰ ওপৰত ৰিচাৰ্চ কৰিবলৈ আমাৰ উপস্থিত হ'ম বুলি কৈছে। আৰু সকলোতকৈ ডাঙৰ কথাটো হ'ল, এই অঞ্চলত এই এনেকুৱা বস্তু আৰু হয়তো থাকিব পাৰে, সেইকাৰণে আমি তেওঁলোকক অনুগ্ৰহ কৰিম আহি পেলাই তেওঁলোকে ইয়াত খনন কাৰ্য চলাওক। আৰু হয়তো এনেকুৱা সমল পাব, হয়তো ইয়াত আমাক নতুন কিবা ইতিহাস বা বুৰঞ্জীৰ সূচনা কৰিব। আহকচোন, আমি আমাৰ গাঁৱৰ এজন ককাইদেউ ককাইদেউৰ পৰা জানিব বিচাৰিম যে আচলতে হৈছিল কি। হয়, নমস্কাৰ। আপোনালোকে দেখিছে যোৱা 21 তাৰিখৰ দিনা ইয়াত যুৱকসকলে গা ধুবলৈ আহোঁতে ইয়াতে এটা বস্তুৰ সংকেত পালে। তাৰপিছত পুনৰ তেওঁলোকে 22 তাৰিখে আকৌ অহাত দেখিলে নদীৰ গৰা খহনীয়া যিহেতু হৈ আছে, এটা কুঁৱা সদৃশ পাটনাট, যিটো আপোনাৰ কমাৰ মাটিয়ে নিৰ্মিত পাটনাট দেখিবলৈ পালে। পাটনাটটো দেখা পোৱাৰ লগে লগে তেওঁলোকে স্থানীয় ব্যক্তিসকলক, গণ্যমান্য ব্যক্তিসকলক সুধিলে। আৰু তেতিয়া গাঁৱৰ ৰাইজো আহিলে। গাঁৱৰ ৰাইজ অহাৰ পিছত এতিয়া অৱসৰপ্ৰাপ্ত শিক্ষক হিৰণ শইকীয়াই বস্তুটো চালে। চাই পেলাই তেখেত যিহেতু বুৰঞ্জীবিদ, তেখেতে ক'লে যে এইটো পুৰণিকলীয়া পাটনাট হ'ব পাৰে, নহ'লেতো মুঠগড় হ'ব পাৰে। তাৰপিছত তেনেধৰণে কোৱাৰ পিছত আমি পুৰাতত্ব বিভাগৰ লগত আমি যোগাযোগ কৰিলোঁ। যোগাযোগ কৰাৰ পিছত তেওঁলোকে আমাক আস্থা প্ৰদান কৰিছে। কিন্তু দুখ লগা ঘটনা এইটোৱে যে ৰাতি কোনোবা দুষ্টচক্ৰই সেই বস্তুটো কিছু ধন ফোন পোৱাৰ সংবেদত ছিন্ন বিচ্ছিন্ন কৰিছে। তথাপিতো আমি আপোনাৰ পুৰাতত্ব বিভাগৰ ওপৰত আস্থা বিশ্বাস ৰাখিছোঁ, তেওঁলোকে যাতে আমাক প্ৰকৃত তথ্যটো আমাক উদ্ধাৰ কৰি দিয়ে। হয়, আৰু এইসকল শিশু আছে, তেওঁলোকে ইয়াত যিসকলে প্ৰত্যক্ষ কৰিছিলে ইয়াত আহোঁতে, তেওঁলোক উপস্থিত আছে কণ কণ শিশু। এয়া আপোনালোকে দেখিব পাৰিছে, তেওঁলোকে হাতত এটা টুকুৰা লৈ আছে। আমি দেখুৱাই দিলে, অলপ ঘূৰাই দিলে গম পাম। এয়া দেখিব পাইছে এনেকুৱা ধৰণৰ আছিলে। আৰু আহক, আমি তেওঁলোকৰ এজনৰ পৰা আমি জানিব বিচাৰিম যে তোমালোকে প্ৰথম কেতিয়া দেখিছিলা আৰু কি কৰি থাকোঁতে প্ৰথম প্ৰত্যক্ষ কৰিছিলা। এইটো আমি 22 তাৰিখে দেখিছিলোঁ। হয়, গা ধুবলৈ আহোঁতে দাদাহঁতৰ লগত। হয়, তাৰপিছত যেতিয়া দেখিছিলা বস্তুটো কেনেকুৱা আকৃতিত দেখুৱাইছিল, দেখিবলৈ কেনেকুৱা আছিলে প্ৰথম যেতিয়া দেখিছিলা? বাকচৰ নিচিনা আছিলে। হয়, ভিতৰত কি পাইছিলা তোমালোকে? আমি টেকেলি পাইছিলোঁ। হয়, ভিতৰত টেকেলি পাইছিলা। আৰু টেকেলিবোৰ, সেয়া মানুহে টেকেলিবোৰ আশাত কিবা ধন সোণ পাওঁ বুলি এয়া আমাৰ ঐতিহাসিক সমল এটা ধ্বংস কৰি দিলে। হয়তো আমি সকলোৱে সহযোগ কৰা হ'লে ইয়াক আমি ধুনীয়াকৈ উঠাই আনি পেলাই সংস্থাপন কৰিব পাৰিলোহেঁতেন। আৰু সেয়াই, আমি হ'লেও পুৰাতত্ব বিভাগক আমি অনুৰোধ জনাম, কিয়নো আপোনালোকে এই অঞ্চলত আৰু এনেকুৱা বস্তু পাব, আপোনালোকে খনন কাৰ্য চলাওক, হয়তো আমাক নতুন এটা যুগৰ সূচনা কৰিব। আমি ইয়াত আমাৰ পূৰ্বপুৰুষৰ বিষয়ে আমি হয়তো জানিব পাৰিম, সেয়েহে আমি এই অনুৰোধ জনালোঁ। আৰু নবীন দাৰ জৰিয়তে আমি কথাখিনি অসমৰ ৰাইজলৈ আগবঢ়াই দিছোঁ। দৰ্শকসকল, বিশ্বনাথ জিলাৰ এই হেলেম নদীৰ পাৰত আৱিষ্কৃত এই যি কুঁৱাৰ অৱশিষ্ট বা তাত থকা কথাখিনি আপোনালোকে জানিবলৈ পাৰিলে। আৰু আমি এই বিষয়ে ইতিমধ্যে পুৰাতত্ব বিভাগক জনাইছোঁ, আৰু তেওঁলোক অনতিপলমে তালৈ যাব, গৈ সেইখিনি অধ্যয়ন কৰিব। আৰু আপোনালোকে এই ইনফৰ্মেশ্যনখিনিৰ পৰা নিশ্চয় আজি উপকৃত হৈছে। আৰু যদি উপকৃত হৈছে বা আপোনালোকে এই কথাষাৰ জানি ভাল পালে, তেন্তে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব আমাৰ চেনেলটো। আৰু আপোনালোক যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে, তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোক পুনৰ লগ পাম। ধন্যবাদ। আৰু ইয়াৰ লগতে মই মোলৈ এই ভিডিঅ' পঠোৱা এই কৌস্তৱ বৰাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।